রাজনৈতিক তথা সামাজিক অস্থিরতার পিছতে একাংশ নাগরিকে এৰিছে বাংলাদেশ প্ৰাণৰ মমতাত বাংলাদেশ এৰি ভাৰতলৈ ধাৱমান সহস্ৰাধিক বাংলাদেশী নাগৰিক উত্তৰ পূব তথা বংগৰ ভাৰত বাংলা সীমান্তত অভাৱনীয় পৰিস্থিতি সীমান্তৰে ভাৰতত প্ৰৱেশৰ চেষ্টা চলোৱা বাংলাদেশী নাগৰিকক বাধা প্ৰদান বিএছএফৰ বাংলাদেশত সংখ্যালঘুৰ ওপৰত হোৱা আক্ৰমণক লৈ উদ্বিগ্ন অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এজনো বাংলাদেশী যাতে অসমত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে তৎপৰ মুখ্যমন্ত্ৰী সীমান্ত সুৰক্ষাৰ বাবে অসম আৰক্ষীৰ লগতে বিএছএফে দিনে নিশাই দি আছে পহৰা আজি বাংলাদেশত গঠন হ'ব অন্তৰ্বৰ্তীকালীন চৰকাৰ নিশা বাংলাদেশৰ অন্তৰ্বৰ্তীকালীন চৰকাৰৰ প্ৰধান হিচাপে নোবেলজয়ী মহম্মদ ইউনুছে ল'ব শপত চাৰিশগৰাকী ব্যক্তিৰ উপস্থিতিত নিশা আঠ বজাত মহম্মদ ইউনুছে পাঠ কৰিব শপত বাক্য বাংলাদেশৰ অন্তৰ্বৰ্তীকালীন চৰকাৰক গণতান্ত্ৰিক নীতিক সন্মান কৰিবলৈ আহ্বান আমেৰিকাৰ পেৰিছ অলিম্পিকৰ ফাইনেলৰ পৰা অযোগ্য ঘোষণাৰ পিছতে মল্লযুঁজৰ পৰা অৱসৰ ল'লে ভিনেছ ফোগাটে ছ'চিয়েল মিডিয়াত আৱেগিক পোষ্ট দি মল্লযুঁজৰ পৰা অৱসৰ লোৱাৰ ঘোষণা ভাৰতীয় মল্লযুঁজাৰুগৰাকীৰ ৰূপৰ পদক নিশ্চিত কৰি ফাইনেলত প্ৰৱেশ কৰা ভিনেছক অযোগ্য ঘোষণা কৰিছিল আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটীয়ে উন্মুক্ত নলাই ভাবুকি মাতিছে মহানগৰবাসীৰ জীৱনলৈ এফালে কৃত্ৰিম বান আনফালে বিধ্বস্ত পথ তথা পদপথত উন্মুক্ত অৱস্থাত আছে প্ৰকাণ্ড প্ৰকাণ্ড মেনহোল বুধবাৰে মাঞ্জাবাৰীত অন কেমেৰা মেনহোলত পৰি আঘাতপ্ৰাপ্ত এজন পথচাৰী নলাখণ্ডাৰ নামত মহানগৰীৰ ৰাজপথত পাতিছে মৰণফাণ্ড স্মাৰ্ট গুৱাহাটী মহানগৰীৰ নলাসমূহৰ নাই অধিক পানী ধৰি ৰাখিব পৰা ক্ষমতা গুৱাহাটীত দুদিনতে হৈছে বছৰটোৰ 25% কৃত্ৰিম বান পাহাৰ খননৰ বাবে মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে বুৰাইছে গুৱাহাটীৰ বিস্তীৰ্ণ অঞ্চল ভয়াৱহ কৃত্ৰিম বানৰ মাজতে তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যৰ পৰা বাল্যবিবাহ মষিমূৰ কৰাৰ বাবে চৰকাৰে আনিছে মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনি ছাত্ৰীৰ সবলীকৰণৰ বাবে আনুষ্ঠানিকভাৱে নিযুত মইনা আঁচনিৰ শুভাৰম্ভ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অহা তিনি বছৰত নিযুত মইনাই সাঙুৰি ল'ব 10 লাখ শিক্ষাৰ্থী কামৰূপ মহানগৰ আৰু ধেমাজিত একেদিনাই দুটাকৈ শিশু ধৰ্ষণ কাণ্ডৰ কঠোৰ ৰায়দান আদালতৰ কামৰূপ মহানগৰৰ তিনি শিশু ধৰ্ষণকাৰীক 20 বছৰৰ সশ্ৰম কাৰাদণ্ড পক্সো আদালতৰ ধেমাজিত 9 বছৰৰ পিছত শিশুক অপহৰণ কৰি ধৰ্ষণ কৰাৰ গোচৰত তিনি অভিযুক্তক সশ্ৰম কাৰাদণ্ড এদিনীয়া ক্ৰিকেটত অভিষেক মেচতে বলিঙেৰে উজ্বলিল অসম সন্তান ৰিয়ান পৰাগ শ্ৰীলংকাৰ বিৰুদ্ধে টি টুৱেণ্টিৰ পিছত এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ৰিয়ানৰ দুৰ্দান্ত বলিং অন্তিমখন মেচত 9 অভাৰত 54 ৰান দি 3টা গুৰুত্বপূৰ্ণ উইকেট দখল ৰিয়ানৰ এদিনীয়াৰ কেপ পিন্ধাই ৰিয়ানক উচ্চ প্ৰশংসা বিৰাট কোহলিৰ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম